স্বাগতম জনাইছোঁ সকলোকে টেকনিকেল আৰু লিটি চেনেলৰ মাজলৈ মই প্ৰশান্ত বৰাই আপোনালোকৰ মাজলৈ পুনৰবাৰ উভতি আহিছোঁ এই ভিডিঅ'টো বিশেষকৈ টেট উত্তীৰ্ণ যিসকল প্ৰাৰ্থী আছে সেইসকলৰ কাৰণে যথেষ্ট উপকৃত হ'ব বিশেষকৈ বৰ্তমান যি ৰেগুলাৰ পোষ্টৰ কাৰণে বহুতে এপ্লাই কৰি আছে সেই পোষ্টৰ এগেইনষ্টত কিমানে চাকৰি পাব বা ইয়াত কি কি বিসংগতি আহি পৰিছে বা আৰু পোষ্ট ভেকেণ্ট ওলাব নেকি এই কথাক লৈ শিক্ষামন্ত্ৰীগৰাকীক এটা কথা অৱগত কৰিব বিচাৰিছোঁ মাননীয় শিক্ষামন্ত্ৰী মহোদয় বৰ্তমান যি প্ৰায় পাঁচ হাজাৰ পোষ্টৰ ভেকেঞ্চি আপোনালোকে ৰেগুলাৰ পোষ্টৰ কাৰণে এৰি দিছে এই ভেকেঞ্চিৰ এগেইনষ্টত দেখা গৈছে যে বহুতেই ফিল আপ কৰিছে যদিও বহুতে এল পিত কৰা বহু শিক্ষকে ইয়াৰ পূৰ্বৱৰ্তী সময়ত যি পাঁচ হাজাৰ এপইণ্টমেণ্ট দিছিলে শিক্ষা বিভাগৰ পৰা প্ৰায় পাঁচ হাজাৰ তিনিশটা পোষ্টৰ এগেইনষ্টত এল পিৰ যথেষ্ট সংখ্যক বৰ্তমান কেণ্ডিডেটে ইউ পিত এপ্লাই কৰা দেখা গৈছে তেওঁলোকে বহুতে এন অ' চি লৈ সি এপ্লাই কৰিছে কিন্তু এতিয়া শিক্ষা বিভাগক এটা কথা ক'ব বিচাৰিছোঁ যে প্ৰতি বাৰে বাৰে যদি তেনেধৰণে এন অ' চি দি আকৌ এপ্লাই কৰি থাকে তেনেধৰণে বহুতো ইয়াৰ পৰা বঞ্চিত হৈ যোৱাৰ আশংকা আহিব হাণ্ড্ৰেড পাৰ্চেণ্ট বঞ্চিত হ'বই যদি তেখেতে এল পিত চাকৰিটো কৰিবলৈ ইচ্ছা নাছিলেই তেনেহ'লে তেখেতে পূৰ্বৱৰ্তী সময়তে এপ্লাই কৰিব নালাগিছিলে এল পিত যদি তেখেতে এম ইত এপ্লাই কৰিবলৈ মন আছিলে এম ইত চাকৰি কৰিবলৈ মন আছিলে নহ'লে এল পিৰ পোষ্টটো কিয় তেওঁলোকে ব্লক কৰি দিলে বৰ্তমান আকৌ এল পিৰ পৰা এন অ' চি দি ইউ পি লৈ গুচি আহে ইউ পি লৈ গুচি আহিবলৈ হ'লে তেনেহ'লে সেই এল পি পোষ্টটো আকৌ খালী হৈ যাব আকৌ ভেকেণ্ট হ'ব এই ন হাজাৰ ছশ পঁয়ত্ৰিছটা পোষ্ট এনেধৰণে ভেকেণ্ট হৈয়ে হৈয়ে থাকিব নেকি কিমান বাৰ ভেকেঞ্চি ওলাই থাকিব একেটা পোষ্টৰ এগেঞ্চতে কিমান বাৰ ভেকেঞ্চি ওলাই থাকিব এনেধৰণৰ বহুতো টেট উত্তীৰ্ণ বঞ্চিত হৈছে সেয়েহে শিক্ষামন্ত্ৰী মহোদয়ক এটা কথা অৱগত কৰিব বিচাৰিছো যিসকলে এল পি আৰু ইউ পিত কৰি আছিলে বহুতে আকৌ হাইস্কুললৈ আহিব বিচাৰিছে এন অ' চি বিচাৰি সেই এল পি আৰু ইউ পিৰ পৰা হাইস্কুলত আহিব বিচাৰিছো বৰ্তমান হাইস্কুলৰ এডভাৰটাইজমেণ্টত তেওঁলোকে কিয় তেনেহ'লে এল পি আৰু ইউ পিত কৰিছে যদি হাইস্কুলত কৰিবলৈ মন আছিলে নে তেনেহলে তেওঁলোকে এইটো বিচাৰিছিলে নে তাৰপাছত হাইস্কুলৰ ওলালে হাইস্কুলত গুচি যাম ইউ পিত এবছৰ কৰি বা ছমাহ কৰি এমাহ কৰি বাৰ দিন কৰি পোন্ধৰ দিন কৰি আকৌ হাইস্কুললৈ গুচি যাম এনেধৰণে কিয় এইটো ভেঙুচালি কৰি থকা হৈছে হেতালি খেলি থকা হৈছে এই আমাৰ বৰ্তমান অসমৰ নিবনুৱাসকলক লৈ এই কথাটোৰ ওপৰত শিক্ষামন্ত্ৰীগৰাকীয়ে এটা যথেষ্ট নজৰ দি যিসকলক এন অ' চি দিয়া হৈছে এই এন অ' চিসমূহ অতি শীঘ্ৰেই বন্ধ কৰিবলৈ আহ্বান জনোৱা হৈছে যাতে এই এন অ' চি লৈ এনেধৰণৰ কেণ্ডিডেটসকলে যাতে আকৌ নেক্সট ছমাহ নহওঁতেই এইটো এপ্লাই কৰিব নোৱাৰে এই কথাটো অকণমান ব্যৱস্থা এটা কৰিব লাগে অৰ্থাৎ যদি এল পিত আছে তেওঁ এল পিত থাকক ইউ পিত আছে যদি ইউ পি ত থাকক বৰ্তমান এল পি আৰু ইউ পি বা হাইস্কুলত প্ৰায় পাৰ্থক্য নোহোৱাই হৈ গৈছে ইউ পিটো সেই গ্ৰেজুৱেট স্কেলেই পাব হাইস্কুলতো সেই গ্ৰেজুৱেট স্কেলেই পাব কেইটকামান গ্ৰেড পে' বেছি হয় সেই গ্ৰেড পে' কেইটকা বেছি কাৰণে কি হাইস্কুলত আহি কিনে আকৌ পোষ্ট লগ কৰিব সেই এ এম ই পোষ্টটো আকৌ ভেকেণ্ট হৈ যাব তেনেধৰণে বহুতো কিন্তু ইয়াৰ পৰা ডেট উত্তীৰ্ণ প্ৰাৰ্থী বঞ্চিত হোৱা দেখা গৈছে সেয়ে শিক্ষামন্ত্ৰীগৰাকীক অনুৰোধ জনাইছোঁ যাতে এনেধৰণৰ এই বিসংগতিসমূহ দূৰ কৰি বৰ্তমান যি পাঁচ হাজাৰতকৈ বেছি পাঁচ হাজাৰ তিয়াল্লিছটা পোষ্টৰ সকলোকে এই পাঁচ হাজাৰ তিয়াল্লিছটা নতুন মুখৰ সূচনা কওক ইয়াত নতুন কেণ্ডিডেটক এপইণ্টমেণ্ট দিয়ক বৰ্তমান কৈ থকা যিসমূহ কথা এই কথাসমূহ বৰ্তমান ছ'চিয়েল মিডিয়াত এক ট্ৰল হৈ আছে ছ'চিয়েল মিডিয়াত বৰ্তমান যি অসম টেট প্ৰাৰ্থী আছে সেই অসম টেট প্ৰাৰ্থীসকলৰ এক ক্ষোভ মাথো আৰু এটা কথা ক'ব বিচাৰিছোঁ শিক্ষামন্ত্ৰীগৰাকীক যে এই পাঁচ হাজাৰ যি তিয়াল্লিছটা পোষ্ট ইয়াত যথেষ্ট কিন্তু পুৰণা মুখো সূচনা হ'ব কাৰণ বহুতো কণ্ট্ৰেকচুৱেল প্ৰাৰ্থী পূৰ্বৱৰ্তী সময়ত থকা সেই কণ্ট্ৰেকচুৱেল প্ৰাৰ্থীসকলে ইয়াত এপ্লাই কৰিব এতিয়া কথাটো হ'ল যে যদি নতুন মুখৰ সূচনা কৰিবলগীয়া হয় অসমৰ শিক্ষা বিভাগত এল পি আৰু ইউ পিৰ ক্ষেত্ৰত যথেষ্ট সংখ্যক ষ্টেট পুলৰ নাইবা যি এছ এছ এ আণ্ডাৰত যথেষ্ট সংখ্যক ভেকেঞ্চিও আছে আৰু এই ভেকেঞ্চিসমূহ পাব্লিছ কৰি বিজ্ঞাপনৰ জৰিয়তে এই নতুন মুখৰ সূচনা হ'বলৈ দিয়ক ইয়াত যথেষ্ট সংখ্যক নতুন মুখৰ তেতিয়াহে সূচনা হ'ব এই যদি কণ্টেকচুৱেল পোষ্টসমূহ উলিয়াই নিদিয়ে তেনেহ'লে ৰেগুলাৰ পোষ্ট যদি উলিয়াই থাকে তেতিয়াহ'লে নতুন মুখৰ কিন্তু সূচনা নহ'ব শিক্ষামন্ত্ৰীগৰাকীয়ে সেয়েহে ক'ব বিচাৰিছোঁ যে এই আঁচনি দুখন অৰ্থাৎ এছ এছ এ আণ্ডাৰত আৰু ষ্টেট পুলৰ আণ্ডাৰত যি দুখন আঁচনি আছে সেই আঁচনিত যথেষ্ট সংখ্যক ভেকেণ্ট পোষ্টৰ বিজ্ঞাপন দি বা যথেষ্ট সংখ্যক পোষ্টৰ বিজ্ঞাপন দি ইয়াত এ এপ্লাই কৰিবলৈ দিয়ক কেণ্ডিডেটসকলক ইয়াত এপ্লাই কৰাৰ লগে লগে অসমৰ যথেষ্ট সংখ্যক নতুন মুখৰ কিন্তু সূচনা হ'ব তেতিয়াহে সূচনা হ'ব যদি ৰেগুলাৰ পোষ্ট এনেধৰণে উলিয়াই থাকে তেতিয়া কিন্তু নতুন মুখৰ কেতিয়াও সূচনা নহয় এই কণ্টেক্সুৱেল পাৰ্টীসমূহক ইয়াত অগ্ৰাধিকাৰ দিয়ক কণ্টেক্ট চুৱেল প'ষ্টসমূহ অতি শীঘ্ৰেই যথেষ্ট সংখ্যক কণ্টেক্সুৱেল প'ষ্ট উলিয়াই তেওঁলোকক এপ্লাই কৰিবলৈ দিয়ক যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব ধন্যবাদ